বন্ধু বান্ধৱীসকল হিন্দু ধৰ্মৰ অনুসৰি অম্বুবাচী এক বাতসৰিক উৎসৱ জনবিশ্বাসমতে আহাৰ মাহত মৃগশীৰা নক্ষত্ৰৰ তিনি পদ শেষ হ'লে চতুৰ্থ পাদৰ পৰা আৰম্ভ কৰি আদ্যা নক্ষত্ৰৰ প্ৰথম পাদৰ ভিতৰত পৃথিৱী বা মা ধৰত ঋতুমতী হয় এই সময়ত সেয়েহে হিন্দুসকলে অম্বুবাচী পালন কৰে অম্বুবাচীৰ প্ৰথম তিনিদিনলৈকে চোৱা চতুৰ্থ দিনা শুদ্ধি বুলি কোৱা হয় অম্বুবাচী সমগ্ৰ উত্তৰ পূব ভাৰততেই পালন কৰা হয় অম্বুবাচীৰ সময়ছোৱাত হাল বোৱা কোনো ধৰণৰ মাংগলিক কাৰ্য সম্পন্ন কৰা নহয় এই সময়ছোৱাত মঠ মন্দিৰৰ দুৱাৰসমূহ বন্ধ থাকে সেয়েহে জানোৱা হওক অম্বুবাচীত কেনেধৰণৰ নিয়ম পালন কৰিব লগা হয় এক নম্বৰতে এই সময়ত ইষ্টমন্ত্ৰ জপ কৰা উচিত এনে কৰিলে গুৰু মহিলাই হওক বা পুৰুষেই হওক এই সময়ত গুৰু চৰণত পূজা কৰিলে অধিক পুণ্য লাভ হয় তিনি নম্বৰতে ঘৰৰ পূজা ঘৰত প্ৰতিষ্ঠা কৰা যিকোনো দেৱী মূৰ্তি ৰঙা কাপোৰে ঢাকি ৰখাটো উচিত চাৰি নম্বৰতে অম্বুবাচী চলি থকাৰ সময়ত আম আৰু গাখীৰ প্ৰাণ কৰিলে সাপৰ ধৰ্ষণৰ পৰা ৰক্ষা পোৱা যায় সেয়েহে অম্বুবাচী চলি থকাৰ সময়ত আম আৰু গাখীৰ সেৱন কৰাটো উচিত পাঁচ নম্বৰতে অম্বুবাচী চলি থকাৰ সময়ত যিকোনো ধৰণৰ শুভ কাম কাজবোৰ বন্ধ